Hi friends, swagatam janaisu mor YouTube channel Mintu and All Friends loi. Mor pispale sumon aru ami aisu khoygao rail stationot. Aru hoyto mon loi phagbise ei Mintu sage morise. Hoy mane moi moriye goisu bibhinno karonot moi video diba pora nai. Bitor pora man to mori goisu bibhinno ronor. Kibai bi ISL tar gane mane ekdom video nai. Channel ekdom down. Aji pora olop continue video dim boli bhabi asu. আৰু আজি এইছো অলপ মান মনৰ কথা হবলৈ মেইনলি পৰীক্ষা আছিল পৰীক্ষা হ'ব 10 দিনে হল কিন্তু তাৰ পিছত মানে ভিডিও পোৱা নাই বহুলকে বহুৰিটো বারে মানে এপিসোড এপিসোড কৰি ভিডিও দি আছে আমাৰ লগৰে নামটো লবাৰ ভাল নালাগে কিন্তু মই দিব পৰা নাই আৰু ইটা কন্টিনিউ কৰিম বুলি ভাবিছো আৰু কাৰণ পৰীক্ষা হে হল 5 তাৰিখ তাৰ পিছত মামাৰ বিয়া আছিল তাত লাগি আছিল আৰু মাজতে এটা বেয়া খবৰ হয়তো জি হকলে গম পাই গমে পাইছে এটা মানে এক্সিডেন্ট হৈছিল আমাৰ বন্ধু এজন মানে ঢুকালে আৰু এজন হস্পিটেলাইজ হৈছে তাৰো মানে খবৰ লৈ অলপ মনচন বেয়া হৈ আছিল তাৰ কাৰণে মানে দিয়া নাছিলোঁ ভিডিঅ' দিয়া নাছিলোঁ আৰু এইবাৰ দিম বুলি ভাবিছোঁ এতিয়া ভিডিঅ' আৰু বহাগ মাহো আহিল বিহু চিহু আহিব লাহে লাহে অলপমান মনবোৰ ভাল হ'ব তাৰ কাৰণে ভিডিঅ'বোৰ দিম আৰু ভ্লগ পাই থাকিব এতিয়া আমি ক'ৰবাত ক'ৰবাত যোৱাৰো প্লেন কৰি আছোঁ যিহেতু 18 হৈছে আৰু লাহে লাহে লাইচেঞ্চখনো আহিব তাৰপিছত আৰু টেনচন নাই ক'ৰবাত ক'ৰবাত আমি যাই থাকিব পাৰিম এতিয়া সুমন কি ক'বা পৰীক্ষা কেনেকুৱা হ'ল পৰীক্ষা আমাৰ ইমান এটা ভাল হোৱা নাই মানে সঁচা কথাটো সঁচাই আৰু মানে ইংলিছটো ইমান ভাল নহয় ইংলিছৰ পেপাৰখনো বহুত মানে আমি অলপ মই টান পাইছোঁ আৰু যিসকলেতো পঢ়িছে সিহঁতৰ কাৰণে কেছ নাই কিন্তু আমি ইয়াৰ সিমান নপঢ়োঁ পৰীক্ষাৰ একমাহ আগৰ পৰাহে আমি জাষ্ট পঢ়া আৰম্ভ কৰোঁ আৰু কি হয় নাজানো ৰিজাল্টটো গমেই পাব অলপ ৰিলেক্স কৰি আছোঁ এতিয়া আপোনালোকে যাতে সেনেকৈ আমাক চাই থাকে আৰু এইকেইদিন ভিডিঅ' পাব ভাল ভাল কণ্টেণ্ট দিবলৈ মই ট্ৰাই কৰি থাকিম ফ্ৰেণ্ডছ এতিয়া আমি দলঙৰ ওপৰত উঠিছোঁ এই মানে ষ্টেচনৰ ওপৰত এনেকুৱাকৈ এখন দলং বনাইছে ভাল লাগিছে মানে আহি এদিন আহিছিলোঁ আৰু মানে টিউশ্যনৰ পৰা বাহিৰে বাহিৰে আৰু তাত উঠা নাছিলোঁ মানে দেৰি হ'ব বুলি আজি উঠিছোঁ আৰু এতিয়াতো ফ্ৰীয়ে একো নাই ৰাতিপুৱাই যাওঁ জিমত তাৰপিছত আজি ফ্ৰী আছিলোঁ কাৰণে আহি গ'লোঁ মাজে মাজে কিবা কিবি আৰু সৰু সুৰা কামো থাকে দিয়কচোন এই গাড়ীৰো কিবা কিবি কাম আছিল এনেকুৱা এয়া মানে টাইম পোৱা নাই ভাল লাগিছে কিন্তু ইয়াত আহি আজি উঠিলোঁ উঠিব নাছিলোঁ আজি উঠিছোঁ মানে আৰু এটা মোৰ কথা মনলৈ আহিলে মানে ভিউজৰ কাৰণে মই মানুহজন বিৰাট ডিমটিভেট হৈ গৈছিলোঁ আৰু এতিয়াও অলপ মানে ভিউজ চিউজ কম আহি আছে ইউটিউবত মোৰ বুলি নহয় মানে প্ৰায় ইউটিউবাৰৰে এইকেইদিন মানে ভিউজ চিউজ বহুত ডাউন আৰু তাৰ মাজতে মানে মই এটা মোবাইলো ল'লোঁ এই ৰিয়েলমি 11 5G বুলি এই ভ্লগ কৰাৰ কাৰণে ল'লোঁ কিন্তু আজি সেই মোবাইলটো অনা নাই সেই নতুন মোবাইলটো কোৱালিটি ভালেই এইটো মোবাইলত ভাল পাব সেইটোৱেদি মানে ভ্লগবোৰ পাই থাকিব আৰু এটা মই মানে পৰীক্ষাৰ পিছত অলপমান জাষ্ট 1% এটা ভাল কাম কৰি আছোঁ মানে জিম জইন কৰিছোঁ অলপ বডিটোৰ প্ৰতি মানে ধ্যান ৰাখি আৰু এই ভিউজ চিউজাৰ এতিয়া মাথা নামাৰোঁ আৰু এতিয়া আপোনালোকে এই এটা বা দুটা ভিউজ আহিলেও মই মানে ভিডিঅ' দিমেই আৰু কোনোবাই চাই চাব বেয়া পালে মানে ডিছলাইক কৰিলেও মোৰ কথা নাই লাইক কৰিলেওতো মই সদায় উৎসাহ পাম কিন্তু মানে ভিউজৰ কাৰণে সেই হৈছে মানে বহুত চৰ্চ দিলোঁ কিবা দিলোঁ ভিউজটো এই অহা নাছিল তাৰ কাৰণে মাজত মানে গেপছ হৈ গ'ল সেনেকৈ ভিউজ আহি নাই কিন্তু এতিয়া ভিউজৰ কাৰণে মাথা নামাৰি নিজে মানে কনচিষ্টেঞ্চিটো দিম পিছত যি হ'ব কাৰণ আমাৰ ভগৱান শ্ৰীকৃষ্ণই কৈছে যে ফলৰ চিন্তা কৰিব নালাগে কৰ্ম কৰি যাব লাগে সেইকাৰণে এতিয়াৰ পৰা কৰ্ম কৰি যাম পিছত যি হয় দেখা যাব বাই বাই জয় অসম